নবগম হরণে আইছিল আহি পেলে আমাক কৈছে কি এতে সব কিবা কিবি দিম বুলি কৈছিল আৰু দিম বুলি কৈ কিন্তু আমাক এতিয়ালৈকে একো দিয়া নাই আমাৰ কি ৰাস্তাটোও দিয়া দিয়া নাই ৰাস্তাও দিম বুলি কৈছিল ৰাস্তাও নিদিলে আৰু ইৰা ৰাকেশ ব্ৰহ্ম ছাৰেও কৈছিল আমি নিজ ভোট নিজিগাতে কৈছিল আমি হয়দি শিলবালা অলপ দিম আপোনালোকে ভোট আমাক দিব তাৰপিছত দুই গাড়ী না তিন গাড়ী আমাক শিলবালা দিছে দি পেলে কিন্তু ৰাস্তাটো জানিয়ে ভোটত দিছে ছাৰে চাবাৰে আমাৰ অহা সময় নাই ছাৰৰ নাই অহা ছাৰে এ নাই একদিন হাতে আমি ছাৰক ঘৰৰে সেই কৰবা হাতে ছাৰক ক'লো ছাৰ আমাৰ ইফালে যাব লাগছে ৰাস্তাটো বেয়া আহিছে ছাৰে ক'লা কি ইমান বোকা যাব নোৱাৰো সিহঁতে ক'লা ছাৰে ঘূৰি গেল যাতে ছাৰক ক'লো ছাৰ আপুনি তেতিয়াহ'লে আমাক ৰাস্তাটো দিব লাগে ছাৰে কৈছে হ'ব হ'ব মই ৰাস্তাটো দিম সিহঁতে কয় ছাৰৰ কিন্তু এতিয়ালৈকে ছাৰৰ দিয়া সময় হোৱা নাই যে আজি স্বাধীনতাৰ অমৃত বৰ্ষ চলি আছে তাৰ মাজতো আমাৰ এই ৰাস্তাৰ ৰূপ আজি এনেকুৱা ইয়াত প্ৰত্যেক বছৰে জনপ্ৰতিনিধিবিলাক আহে বি পি এফৰ পৰা আৰম্ভ কৰি কংগ্ৰেছৰ পৰা আজি ইউ পি পি এল আহিব বুলি প্ৰত্যেকে এটাই কথা কয় আমাক যে আমি ৰাস্তাটো আমি গ'লে ৰাস্তাটো দিম আৰু আমাৰ সাংসদ ইলেকশ্যনটো হীৰা হৰণীয়া দুবাৰ কৰি ইয়াত জয়লাভ কৰিলে আমাৰ পৰাই কিন্তু তেওঁ যি ভেদে জয়লাভ কৰিলে তাৰপিছত আৰু আমি তেওঁক দেখা নাই আজিলৈকে তেওঁক আমি প্ৰত্যেকবাৰে ক'ৰবাত লাভ কৰিব খুজিলেও লাভ নাপাওঁ গতিকে এইবাৰ আকৌ লোকসভা ইলেকশ্যন আহিছে গতিকে যদি আমাৰ এই ৰূপে থাকে তেতিয়াহ'লে আমাৰ গাঁওবাসীয়ে এই ইলেকশ্যনৰ পৰা সম্পূৰ্ণ বৰ্জন থাকিম।